কোকৰাঝাৰ ভাওৰাগুৰিত বি টি আৰৰ ই এম অৰূপ কুমাৰ দে ইতিমধ্যে উপস্থিত হয়। কোকৰাঝাৰ জিলাৰ ভাওৰাগুৰি ৰাজচক্ৰৰ অধীনৰ চৌতাৰাৰ কুসুম বিলত উপস্থিত হয় বি টি আৰৰ স্বাস্থ্য আৰু পৰিয়াল কল্যাণ বিভাগৰ কাৰ্যবাহী সদস্য অৰূপ কুমাৰ দে। কুসুম বিলৰ জৰাজীৰ্ণ পথৰ লগতে শ্মশান ঘাটটো পৰিদৰ্শন কৰে কাৰ্যবাহী সদস্যগৰাকীয়ে। শীঘ্ৰে কুসুম বিল গাঁৱৰ পৰা শ্মশান ঘাট সংযোগী পথটো সুচল কৰি তুলিবলৈ ব্যক্তিগতভাৱে ব্যৱস্থা ল'ব বুলি জনায় অৰূপ কুমাৰ দে। লগতে শ্মশান মন্দিৰটো খহনীয়াৰ কবলৰ পৰা ৰক্ষা কৰিবলৈ এম চি এল এ পুঁজিৰ পৰা আৰ্থিক অনুদান দিব বুলিও ঘোষণা কৰিছে অৰূপ কুমাৰ দে। এই প্ৰব্লেমটো বহুত ছিৰিয়াছ প্ৰব্লেম, ৰাস্তাটো বহুত বেয়া, খোজকাঢ়ি আহিব নোৱাৰোঁ। আৰু বহুত দিনৰ আকাংক্ষা আছিলে এই ৰাইজসকলৰ যে উন্নয়ন হ'ব, কিন্তু উন্নয়ন হোৱা নাই। তো আজিৰ দিনত তেখেতসকল মানে আশাবাদী যে এইবেলি চৰকাৰ, আমাৰ বিজেপি চৰকাৰ আহিছে, ইউ পি পি এল বিজেপি চৰকাৰ, আৰু চৰকাৰে কাম কৰি আছে। তো বিজি শ্বেডিউলৰ মাজত আজি ইয়াতে এতিয়া উপস্থিত হ'লোঁ কুসুম বিল গাঁৱত। তো কুসুম বিল অঞ্চলত বহুত মোটামুটি ধৰক হাজাৰৰ অধিক ইয়াত ঘনবসতি। তো আমাৰ হিন্দু ধৰ্ম মৰ্মে আমাৰ শ্মশান, তো শ্মশানটো খুব বেয়া অৱস্থা। যেতিয়া কোনোবা দুখায় বাৰিষাৰ ছিজনত বা বৰ্ষাৰ ছিজনত, তেতিয়া এই পেচেণ্টক হেৰিটো মানে অন্তিম ক্ৰিয়াৰ কামটো কৰিবৰ কাৰণে বহুত প্ৰব্লেম হয়। কাৰণ এই নদীয়ে ঘৰখহনীয়া প্ৰব্লেমটো লৈ শ্মশানৰ আধা মাটিটো গ'লেই। তো আজি এই সকলো ৰাইজৰ লগত আৰু আমাৰ ভি চি ডি চি চেয়াৰমেনৰ উপস্থিতিত চালোঁ, পৰ্যবেক্ষণ কৰিলোঁ। তো এম জি এণ্ড্ৰেগাত অলৰেডি এই পদক্ষেপটো লোৱা হৈছে শ্মশানটো বচোৱাৰ কাৰণে, আৰ্থ ফিলিং। আৰু মোৰ ব্যক্তিগত এম চি এল এ ফাণ্ডৰ পৰা